for the fellow. Welcome back to my channel. Aji 24 December hoy, aji Sunday hoy, aro aji Christmas Eve mani bolle ami choice rahi. Lokote sobe ami prayer start hone, etia hobo aro etia photo shoot mari ase ami clip to amon apnalukom mai dekham clip to. Isa decoration dekhabo parile dekham aro choice r bitor. So video to sai dekhibo last like aro jodi video to bhal lage, mor channel to video to like koribo aro share koribo channel to. এটো মামু মা আৰু মামু আমি সমান একে একে পিন্ধিছো অলপ কালৰটো বেলেগ হয় এতিয়া মই আপোনালোকক দেখাইছো ক্রিপটো যেহেতু মই দেখাম বুলি কৈছিলু সাওক ইমান ধুনিয়াকে বনাইছে ঘৰ আছে ৰাস্তা আৰু নদী বনাইছে পাহাৰ বনাইছে আৰু জিজেসক যেহেতু গোহালিত জন্ম দিছিল তো হেতু বনাইছে সাইডত বহুত ধুনিয়াকে বনাইছে আৰু গছ গছনি পাহাৰ বিল্ডিংছ বনাইছে হেতু হেতু দিনত বাৰু ইমান ডাঙৰ ডাঙৰ বিল্ডিংছ নাছিলে হলেও অলপ ভিউটো ধুনীয়াকৈ দিবলৈ ধুনীয়াকৈ বনাই দিছে ষ্টাৰবোৰ ডেকৰেট কৰি দিছে চাওক আৰু ইয়াতে সৰু সৰু মূৰ্তি থৈ দিছে জিজেছৰ মূৰ্তি মাদাৰ মেৰীৰ মূৰ্তি জোসেফৰ মূৰ্তি মানে আগৰ পৰিৱেশটো ধুনীয়াকৈ দিবলৈ চেষ্টা কৰিছে মানে ইয়াত আৰু এই ক্ৰিপ্টোৰ সাইটত ৰোজ গাৰ্ডেন আছে হোৱাইট ৰোজ বহুত ফুলি আছে ধুনীয়াকৈ ৰাতিটোত মানে হোৱাইট হোৱাইটকৈ ফুলিছে বহুত ভাল লাগিছে চাই মোক একদম মায়ে কৈছে যে এই ফুলকেইটা ভিডিঅ' কৰা বুলি আজি আমাৰ মনাম কনেঙৰ বহুত ফূৰ্তি তাই দৌৰি ফুৰি একদম নাচি আছে আৰু হেল্ল' কৈ দে কেলৈ নকৰ এতিয়া প্ৰেয়াৰ ষ্টাৰ্ট হ'ব আৰু সেইকাৰণে আমি অলপ ফটো চটো মাৰিলোঁ মাৰ লগত ধুনীয়াকৈ মাৰিলোঁ আৰু এতিয়া সোমাই যাম আৰু সোমাই গৈ আপোনালোকক মই চাৰ্জৰ ডেকৰেশ্যনটো দেখাই আছোঁ আমি সমান একে একে পিন্ধিছোঁ অলপ কালাৰটো বেলেগ হয় আৰু এইটো হয় আমাৰ চাৰ্জ চাৰ্জৰ ভিতৰৰ ডেকৰেশ্যনটো হয় মই ভালকৈ আপোনালোকক দেখাই আছোঁ আৰু এইটো হ'ল ডান চাউল বা নিজৰ নিজৰ যি মন যায় সেইটো আনিব পাৰে কম্পালচৰি নহয় কিন্তু এইটো হ'ল আমাৰ চাৰ্জৰ ডেকৰেশ্যন হয় আৰু এই মেইন টেবুলত প্ৰেয়াৰটো হয় আৰু ছাইডত এই ছাইডত মানে কথা কোৱাবোৰ হয় আৰু প্ৰেয়াৰটো শেষ হৈ গ'ল আৰু প্ৰেয়াৰ শেষ হোৱাৰ লগে লগে আমি টি পাৰ্টিৰ কাৰণে চবে ওলাই আহিলোঁ ধুনীয়াকৈ এটা টি পাৰ্টি কৰি মেলি অলপ নাচিব তাৰপিছত আমি চবে ঘৰলৈকে বুলি যাওঁ আৰু কাইলৈ আকৌ ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পাইছে কৈ দিব কমেণ্ট ছেকশ্যনত ধুনীয়াকৈ আৰু যদি ভিডিঅ'টো চাই ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব সকলোৱে আৰু এতিয়া ৰাতি মানে আমি চাহ তাহ খালোঁ চাহ তাহ খাই মেলি এতিয়া ঘৰ যাম আৰু আৰু কাইলৈও প্ৰেয়াৰ আছে কাইলৈ খ্ৰীষ্টমাছ হয় তো কাইলৈ প্ৰেয়াৰ আছে আৰু কাইলৈ খানা হ'ব লগতে খোৱা বোৱা ভাত খাম আমি লাঞ্চটো ইয়াতে কৰিম লগতে তো বাই সকলোকে লগ পাম মোৰ নেক্সট ভিডিঅ'